Hey guys, welcome back to my YouTube channel PT Verso Ranity video loi. Jodi apnaloke amor video bur first time or babe sai ase then hi my Priyanka ka kor apnaloke amor channel to subscribe korbo. Aro jodi already subscribe koi thoi dise then thank you so much. To aji hoise 5 January aru etia hoise time 11:30 ta. Aru kali jua kali pora mur kiba eta tasty dish banabole bahut mon goi asile but dukhor kotha moi asu etia roomot aru mur ta তেনেকুৱা একো বেলেগ বনাব কাৰণে ইনগ্রিডিয়েন্টো নাই বহুত বেছি ৰুমত মানে কো আনা নহয় যেহেতু যিখিনি লাগি অকল সেইখিনি আনো আৰু তো এতিয়া মন গৈছিল কিবা এটা বনাও বনাও বুলি তো মই বিচাৰি চালো কি বনাব পাৰি মোৰ তাত থকা ইনগ্রিডিয়েন্টৰ পৰা তো মোৰ এটা ডিশ মনত পৰি গল আৰু হেইটো বনাব কাৰণে আৰু হেইটো বনাবৰ কাৰণে মোৰ তাত এতিয়া ইনগ্রিডিয়েন্টো আছে আৰু হেইট বস্তুটো তাৰ মানে মই বহুত বেছি খাই ভাল পাও আৰু বনাবৰ কাৰণে বহুত বেছি ইজি বাট দুখৰ কথা মই আজি লৈকে বনাই পোৱা নাই আজি লৈকে এদিনো মই কেতিয়াও ট্ৰাই কৰি পোৱা নাই ঘৰত বনাই মায়ে বনাই আৰু মাক বনোৱা দেখিছো বাৰু বনোৱা দেখিছো মই খাই ভাল পাও বাট মই বনাই পোৱা নাই তো আজি ভাবিছো ট্ৰাই কৰো তো ভালকে বনি গলে তো ভালে হ'ব আপোনালোকে ৰেচিপিটো দেখা পাব ৰেচিপি আৰু ইমান বহুত বেছি ৰেচিপি নহয় বাৰু সিম্পল তথাপিটো দেখা পাব আৰু ময়ো খাব পাম কিন্তু যদি বেয়া হৈ যায় বেয়া হৈ গলেও কোনো কথা নাই ভিডিওটোতো আপোনালোকে পাব বেয়া হলেও এটা ফান ভিডিও বুলি ধৰি ল'ব ৰেচিপিটো কাটি দি পেলাই এটো এটা ফান ভিডিও হৈ যাব তো যি কি নহওক ভাল হয়নে বেয়া হয় কি বনাও মই আজিতো আপোনালোকক দেখাই আছো চাই থাকিব ভিডিওটো তো ৰেচিপিটো বনাবৰ কাৰণে ফাৰ্ষ্ট কেৰাহীটো গেছত উঠাই দিওঁ আৰু কেৰাহীটো গৰম হ'বলৈ দিওঁ গৰম হোৱাৰ পিছতহে তাত বস্তুটো দিব লাগিব কাৰণ পানী আছে কেৰাহীটো জাস্ট মই ধুই আনিছিলো পানীখিনি একেবাৰে শুকাই যাওক তাৰ পিছত কৰিব পাৰিম তো বস্তুখিনি মই ৰেডি কৰি লওঁ তো মোৰ কেৰাহীটো গৰম হৈ গ'ল আৰু এতিয়া মই ইয়াত দিছোঁ এক বাতি পিঠাগুড়ি মানে চাউলৰ গুড়ি এবাটি চাউলৰ গুড়ি দি লৈছো আৰু এইখিনি চাউলৰ গুড়িখিনি মই ভাজি ল'ম কাৰণ বৰ্তমান এইখিনি কেঁচা হৈ আছে তো এইখিনি ফাৰ্ষ্ট ভাজি ল'ব লাগিব আৰু মই ইয়াত চাউলৰ গুড়ি মাত্ৰ এবাটি দিছো কাৰণ মই আগতে বনাই পোৱা নাই বুলি কৈছো তো নাজানো ভাল হয়নে বেয়া হয় যদি বেয়া হৈ যায় গোটেইখিনি এনেই যাব বস্তু সেইকাৰণে আজি অকণমানেই ট্ৰাই কৰি চাওঁ ভাল হ'লে পিছত আকৌ বনাব পাৰিম তো সেইকাৰণে আজি অকণমানেৰে ট্ৰাই কৰি চাওঁ পিঠাগুড়িখিনি ভাজি থকাৰ সময়ত এনেকৈ লাৰি থাকিব লাগিব কাৰণ যদি জ্বলি যায় প্ৰব্লেম হৈ যাব এনেকুৱা কৰা মই মাকে দেখিছোঁ দেই ময়ো নাজানো ভালকৈ ট্ৰাইহে কৰি আছোঁ এয়া মোৰ পিঠাগুড়িখিনি ভাজি হৈ গ'ল প্ৰায় 5 মিনিটমান সময় মই ভাজিছোঁ এতিয়া এইখিনি মই কাঁহী এখনত ওলাই লওঁ আৰু এয়া মই একেবাৰে জুইটো ল' কৰি ভাজিছোঁ কাৰণ বিৰাট ভয় লাগে মোৰ জ্বলি যাব বুলি তো এতিয়া হৈ গ'ল ওলাই লওঁ এতিয়া মই পুনৰ কেৰাহীটো উঠাই দিছোঁ আৰু ইয়াত পানী দি দিছোঁ মানে কেৰাহীটোত অকণমান অকণমান পিঠাগুড়ি লাগি আছিল যে সেইকাৰণে পানীখিনি বগা হৈছে কিন্তু ইয়াত অকল পানী দিছোঁ বেলেগ একো দিয়া নাই আৰু পানীখিনি গৰম হ'ব দি তাৰ লগতে মই ইয়াত দি দিছোঁ চেনি চেনিখিনি এতিয়া মই পানীৰ লগত গলিব দিছোঁ আৰু চেনি কিমানখিনি পৰিমাণত দিব লাগে মই একেবাৰেই নাজানো কিবা এটা অনুমান ধৰি যিটো বাতিৰে দিছিলোঁ পিঠাগুড়ি সেই বাতিটোৰে আধা বাতি দি দিছোঁ তেতিয়া এবাতি দিছিলোঁ তো কি হয় নাজানো কমো হ'ব পাৰে তো যদি লাগে আৰু পিছত দি থাকিম সেইকাৰণে প্ৰথমবাৰতে বহুত বেছি দি দিয়া নাই বেছি হৈ গ'লে দিগদাৰি হৈ যাব সেইকাৰণে প্ৰথমতে অকণমান কমকৈ দি চাইছোঁ যদি লাগে আৰু দিব লাগিব তো চেনিখিনি এতিয়া মই গলিব দিছোঁ চেনিখিনি গলি যাওক তাৰপিছত দেখুৱাই আছোঁ কি কৰোঁ চেনিৰ পৰিমাণত চাগে পানী অকণমান বেছি হ'ল নেকি মোৰ এয়া পানী বেছি পনীয়া পনীয়া লাগিছে বাট কোনো কথা নাই অলপমান সময় যদি গৰম হ'ব দিওঁ পানীটো কমি যাব তেতিয়া নিজে নিজে ডাঠ হৈ আহিব চাওঁ আৰু কি হয় ট্ৰাই কৰি থাকোঁ মিলে নে নিমিলে শেষত গম পাম
seni okoman mur kom hoise ekane titia jiman disilu tatke aru adha add kori diu sao ekhini re hoy na hoy mur yate seni rokhini utoli ase aru ekhini pray hoy goise aru eta gas tu off kori diu aru ekhini hoise na nai hetu keneke sabo paribo moi dekhai asu এনেকে আঙ্গুলিত অকমান লব লৈ পেলে এনেকে চাব যদি চিপচিপা চিপচিপা অকমান এঠা এঠা টাইপ হৈছে তাৰ মানে এখিনি ৰেডি হৈ গৈছে এনেকুৱা তাৰ বনিব নালাগে যদি তাৰ বনি যায় তাৰ মানে এটো বেছি গুটা হৈ গৈছে চিপচিপা হলে হৈ যাব আৰু তো বলক কামটো আৰম্ভ কৰো এতিয়াহে মেইন কাম আৰম্ভ হ'ব এতিয়া মোৰ পৰীক্ষা হ'ব যে ইমান যে কিবা কিবি বক বক কৰিলো ইমানখিনি যে দেখুৱালে এবিলাক যে কৰিলো ঠিক ঠাক হৈছে নাই এতিয়াই মোৰ আসল পৰীক্ষা এয়া মোৰ ভাজি লোৱা পিঠাগুৰি আৰু এয়া হৈছে চেনি ৰস যদি ইলাচি গুৰি থাকিল হেতেন ইলাচি থাকিল হেতেন মই ইয়াতে দিব পাৰিলোঁ হয় বাট মোৰ সৰত নাই কাৰণে নিদিলোঁ এনে চিম্পলকে কৰিলোঁ তো এতিয়াহে আচল কামটো আৰম্ভ হ'ব পিঠাগুৰিখিনি প্ৰায় ঠাণ্ডা হৈ গৈছে আৰু এইখিনি পূৰা গৰম আছে তো কামটো ষ্টাৰ্ট কৰোঁ এতিয়াই চেনিৰ পানীখিনি ইয়াত অকণমান অকণমানকৈ মই ঢালি দিওঁ আৰু হাতেৰে তো লাৰিব নোৱাৰিম চাগে কাৰণ ইমান গৰম আছে কিবা এখন আনিব লাগিব হেতা এখন হেতাৰে লাৰু তাৰপিছত আৰু হাতেৰে কৰিম ভয় লাগে হাতেৰে লাৰিব জ্বলি গ'লে হৈছে আৰু মোৰ টেষ্টি ডিছ খোৱা ওলাই যাব বাপৰে বহুত বেছি গৰম বাট তথাপিও ট্ৰাই কৰি আছোঁ আজি গম পাইছোঁ ঘৰত খাবৰ কাৰণে বিৰাট সহজ কিন্তু বনাবৰ কাৰণেহে আচল মজাটো ওলাই যায় বেছি ডাঙৰ হ'ল নেকি অলপ সৰু সৰুকৈ কৰোঁ ঘৰত মই বিৰাট কৈ থাকোঁ এইটো বনাবা সেইটো বনাবা সেইটো বনাবা কিন্তু নিজে একো নবনাওঁ আজি গম পাই গৈছোঁ কিমান সহজ দেখিবলৈ সহজ কিন্তু কৰিবলৈ সহজ যদি অভ্যাস থাকে মোৰ কৰা অভ্যাস নাই যে সেইকাৰণে মই অলপমান টান পাইছোঁ বহুত ধুনীয়াকৈ গোলকৈ মই একেবাৰেই চাইজটো দিব নাজানো বাট ট্ৰাই কৰি আছোঁ আৰু কিবা ডিমাহান ডিমাহানহে হয়চোন গৈ পেলাই মোৰ চাওক ৰাউণ্ড নহয় এইটো আণ্ডা বনি যায় এনেকুৱা আণ্ডা তো মোৰ আজি এক্সপেৰিমেণ্টটো এইটো আছিলে দেখা পাই নিশ্চয় গম পাইছে পিঠাগুৰিৰ লাড়ু তো মই খাই বহুত বেছিয়ে ভাল পাওঁ কিন্তু আজিলৈকে কেতিয়াও এনেকুৱাকৈ বনাবলৈ ট্ৰাই কৰা নাছিলোঁ তো আজি কৰিলোঁ আৰু দেখিবলৈ এনেকুৱা হ'ল বহুত বেছি একো পাৰফেক্ট নাই হোৱা তথাপিতো যেনেকুৱাকৈ মই ভয় খাইছিলোঁ যে পেলাই দিব লগা হয় নেকি বুলি কাৰণ নাজানো ন বনাব তো বাট সেনেকুৱা হোৱা নাই পেলাই দিব লগা হোৱা নাই কিবা এটা হৈছে আৰু আৰু চেপটোতো একেবাৰে নাচাবই কিবা লাড়ু নহয় ডিমাহে হৈ বনি গৈছে মোৰ ডিমা বৰফি চব বনি গৈছে মাত্ৰ লাড়ুহে নবনিলে বাকী চব হৈ গ'ল তো এতিয়া টেষ্ট কৰি চাওঁ চেপটো বাৰু চলি যাব যদি টেষ্টটো ভাল হয় তো টেষ্ট কৰি চাওঁ টেষ্টটো ভাল হ'লে আৰু চেপৰ কোনো কথা নাই তো এয়া মোৰ লাড়ু ডিমা বুলিও ক'ব পাৰি এয়া তো খাই চাওঁ
normal aru enekua bahut besi bhalo no hoy enekua beao no hoy but mai banale jenekua hoy tenekua perfect nai hua tohabo beao hane khabo pari bea lagane mur khai pele karon bahut dino murot khaisu to এখানে মই থৈ দিও আৰু এতিয়া আৰু বহুত বেছি কো ভিডিও কৰি নাথাকো কাৰণ দুপৰীয়া হৈ গ'ল বহুত বেছি কামো আছে ভাত চাত বনাব আছে এতিয়া ভাত খাব লাগে আৰু বহুত খালো এতিয়া ভাত খাও আৰু ভাত বনাও বনুৱাই নাই তো আজিৰ ভিডিওটো এইখিনি আছে ভিডিওটো চাই ভাল লাগিলে দেন লাইক কমেন্ট শেয়ার এণ্ড ডোন্ট ফৰগেট টু সাবস্ক্রাইব মাই চেনেল থ্যাংক ইউ ফৰ ওয়াচিং বাই বাই